নমস্কাৰ, আজি মই এটা কেকৰ ৰেচিপি শ্বেয়াৰ কৰিছোঁ। এই কেকটো বনাবৰ কাৰণে মই দৈ, কণী একো ব্যৱহাৰ কৰা নাই আৰু কেকটো মই এনেকৈ কেৰাহীতে বনাইছোঁ। আপোনালোকে যিকোনো প্ৰেছাৰ কুকাৰ, কেৰাহী বা অভেনতো ইজিলি বনাব পাৰিব। দৈ বা কণী নিদিয়াকৈ আজি গাজৰৰ কেকৰ ৰেচিপিটো শ্বেয়াৰ কৰিছোঁ। ইয়াৰ কাৰণে এনেকুৱা মিডিয়াম চাইজৰ কাপ ব্যৱহাৰ কৰিছোঁ মই। কেকটোৰ কাৰণে গোটেই জোখখিনি এইটো চাইজৰ কাপেৰে ল'ম, তেতিয়া কেকটো ভাল হ'ব। আৰু প্ৰথমতে 3টা গাজৰ লৈ লৈছোঁ। গাজৰকেইটা ভালদৰে ধুই থোৱা আছে। এতিয়া প্ৰথমতে ওপৰৰ বাকলিখিনি গুচাই লৈছোঁ। এতিয়া মই গাজৰ দুটা ৰুকি ল'ম। ইয়াৰ কাৰণে ৰুকনিৰ যিটো সৰু ছাইড, সেই সৰু ছাইডটো ব্যৱহাৰ কৰিছোঁ। আৰু মই ইয়াত 2টা গাজৰেই ৰুকিছোঁ। 2টা গাজৰতে একাপ হৈ যাব যেন লাগিছে। এয়া মোৰ প্ৰায় গাজৰ দুটা ৰুকি হৈ গৈছে। এতিয়া মই প্ৰথমতে যিটো কাপ আপোনালোকক দেখুৱাইছিলোঁ, সেই কাপটোৰে গোটেই গাজৰখিনি জুখি ল'ম। এনেকৈ জোখত গোটেই বস্তুখিনি লৈ ল'লে কেকটো খুব একুৰেট হয় আৰু তেতিয়া খাবলৈও টেষ্টটো বেছি ভাল হয়। এয়া মই গোটেই গাজৰখিনি জুখি লৈছোঁ আৰু এইখিনি এয়া প্ৰায় একাপ হৈ গৈছে। ইমানখিনি গাজৰে আমি কেকটোৰ কাৰণে ব্যৱহাৰ কৰিম। এতিয়া মই কেকটোৰ কাৰণে যিখিনি চেনি ব্যৱহাৰ কৰিম, চেনিখিনি এনেকৈ মিক্সিতে মই পিচি ল'ম। মিক্সিৰ সলনি আপোনালোকে হাতেৰেও গোটেইখিনি ভালকৈ মিক্স কৰি ল'ব পাৰে, তেতিয়া অকণমান সময়টো বেছি লাগে। গতিকে মই এনেকৈ মিক্সিতে আধা কাপ চেনি আৰু 3টা ইলাচি খুব মিহিকৈ এনেকৈ পাউডাৰ ফৰ্মত হোৱাকৈ গোটেইখিনি পিচি ল'লোঁ। আৰু এতিয়া মই 6 ইঞ্চি কেকৰ টিন লৈছোঁ। কেকৰ টিনটোত ভালদৰে ৰিফাইন তেল চাৰিওফালে এনেকৈ সানি লৈছোঁ। ভালদৰে ৰিফাইন তেল সানি লোৱাৰ পিছত এতিয়া মই এনেকৈ ওপৰত শুকান আটা ছটিয়াই লৈছোঁ আৰু শুকান আটা দি চাৰিওফালে ভালকৈ আকৌ এনেকৈ স্প্ৰেড কৰি দিছোঁ। এনেকৈ শুকান আটাৰ সলনি আপোনালোকে এখন বগা কাগজ কেক টিনটোৰ চাইজত কাটি তেনেকৈও ল'ব পাৰে। আৰু কেকটো আজি মই বনাবৰ কাৰণে একেবাৰে কম ঘিউ ব্যৱহাৰ কৰিম। ইয়াৰ কাৰণে অলপমান ঘিউ প্ৰথমতে ভালকৈ গলিব দিছোঁ আৰু ঘিউখিনি যেতিয়া কুহুমীয়া গৰম হ'ব তেতিয়া ব্যৱহাৰ কৰিম। এতিয়া কেকটো বনাবৰ কাৰণে এখন ডাঙৰ কেৰাহী পাতি লৈছোঁ আৰু ইয়াতে অলপমান মই এনেকৈ নিমখ দি দিছোঁ। এনেকৈ অলপমান নিমখ যেতিয়া দি দিয়া হয় তেতিয়া কেকটোৱে হিটটো সমানে পাব আৰু তেতিয়া কেকটো ভাল হ'ব। এনেকৈ নিমখখিনি ভালকৈ বহলাই দিছোঁ। ইয়াত বালিও ল'ব পাৰে। এখন প্লেট ওপৰত দিছোঁ কেকটো ৰাখিবৰ কাৰণে। যিকোনো সৰু এডাল ষ্টেণ্ড বা বাতিও দিব পাৰে। এতিয়া ঢাকোনখন বন্ধ কৰি দিছোঁ। গেছটো অন কৰি দিছোঁ এতিয়া আৰু গেছৰ ফ্লেমটো মিডিয়ামত ৰাখি 10 মিনিটৰ কাৰণে এনেকৈ কেৰাহীখন গৰম হ'ব দিছোঁ। এতিয়া প্ৰথমতে কেকৰ বেটাৰটো ৰেডি কৰি লওঁ। যিখিনি চেনি আৰু ইলাচি পিচি ৰাখিছিলোঁ গোটেইখিনি ইয়াতে দি ল'লোঁ। আধা কাপ ইয়াতে মই গাখীৰ লৈছোঁ। গাখীৰখিনি আগতে গৰম কৰি থোৱা গাখীৰ, মানে এতিয়া নৰ্মেল টেম্পাৰেচাৰতে আছে। প্ৰথমতে চেনি আৰু গাখীৰখিনি খুব ভালদৰে মিক্স কৰি লোৱাৰ পিছত সেই একেটা যিটো গাখীৰৰ কাপ, সেই গাখীৰৰ কাপটোৰে ইয়াতে মই 4 চামুচ ঘিউ দিছোঁ। মানে 1/4 কাপ ইয়াতে ঘিউ ব্যৱহাৰ কৰিছোঁ। একেবাৰে কম পৰিমাণে ইয়াতে ঘিউ ব্যৱহাৰ কৰিছোঁ। ইয়াত আপোনালোকে ঘিউৰ সলনি ৰিফাইন তেল দিব পাৰে বা ৰিফাইনৰ সলনি বাটাৰ অলপমান গলাই তেনেকৈও দিব পাৰে। এতিয়া ইয়াতে লৈছোঁ 1 কাপ আটা, 2 চামুচ পাউডাৰ গাখীৰ, সৰু চামুচেৰে 1 চামুচ বেকিং পাউডাৰ আৰু আধা চামুচ বেকিং ছ'ডা দি গোটেইখিনি এনেকৈ চালি ল'লোঁ। আৰু এতিয়া লাহে লাহে বেটাৰটো প্ৰথমতে এনেকৈ মিক্স কৰি লৈছোঁ। গাজৰৰ কেকৰ কাৰণে কেকৰ বেটাৰটো অলপ আমি ডাঠকৈ ৰাখিব লাগিব। গতিকে প্ৰথমতে ইয়াত গাখীৰ বা পানী দি নিদিব। এনেকৈ প্ৰথমতে খুব ভালদৰে গোটেইখিনি মিক্স কৰি চাই লৈছোঁ আৰু ইয়াৰ পিছত আমি ইয়াত গাখীৰ বা পানী ব্যৱহাৰ কৰিম। গোটেইখিনি ভালকৈ মিক্স কৰি লোৱাৰ পিছত ইয়াতে এতিয়া যিখিনি গাজৰ ৰুকি ৰাখিছিলোঁ, গাজৰ 1 কাপ ইয়াতে দি লৈছোঁ। এতিয়া লাহে লাহে আকৌ গোটেইখিনি মিক্স কৰিছোঁ কাৰণ গাজৰৰ পৰা পানী ৰিলিজ হ'ব। এতিয়া এনেকৈ লাহে লাহে মিক্স কৰি থাকোঁতে বেটাৰটো আগতকৈ এয়া চাওক অলপ ঢিলা হৈ আহিছে।
গাজৰৰ সৈতে গোটেই বেটাৰখিনি ভালদৰে মিক্স কৰি লোৱাৰ পিছত ইয়াত এতিয়া মই ডাঙৰ চামুচেৰে 3 চামুচ গাখীৰ দিছোঁ কাৰণ বেটাৰটো আমি অলপ ডাঠকৈ ৰাখিম গতিকে বহুত বেছি ইয়াতে গাখীৰ একেবাৰতে দি দিয়া নাই এতিয়া গাখীৰখিনি দি ভালদৰে গোটেইখিনি আকৌ লাহে লাহে মিক্স কৰি লৈছোঁ আৰু আমাৰ কেকৰ বেটাৰটো ৰেডি হৈ গৈছে এতিয়া মই যিটো কেক টিন আগতীয়াকৈ ৰেডি কৰি ৰাখিছিলোঁ কেক টিনটোলৈ গোটেই বেটাৰখিনি এনেকৈ দি লৈছোঁ ভালদৰে গোটেই কেক টিনটোত এনেকৈ স্প্ৰেড কৰি দিছোঁ এতিয়া একেবাৰে ওপৰত অলপ সৰু সৰুকৈ কাটি লোৱা কাজু আৰু কিচমিচ দি এনেকৈ সজাই দিছোঁ ইয়াত আপোনালোকে নিজৰ পছন্দ অনুসৰি যিকোনো ড্ৰাই ফ্ৰুটছ দিব পাৰে বা একো নিদিয়াকৈ প্লেইনকৈও ৰাখিব পাৰে আৰু আমাৰ কেৰাহীখনো খুব ভালদৰে গৰম হৈ গৈছে কেৰাহীখন 10 মিনিটৰ কাৰণেহে গৰম কৰিছোঁ এতিয়া ইয়াত কেকৰ টিনটো বহাই দিছোঁ আৰু কেকটো বেক হ'বৰ কাৰণে খুব ভালদৰে ঢাকি দিছোঁ গেছৰ ফ্লেমটো একেবাৰে ল'ত ৰাখিছোঁ আৰু কেকটো মই 35 মিনিটৰ পিছত চেক কৰি চাম এতিয়া মই কেকটো 40 মিনিটৰ পিছত চেক কৰি চাইছোঁ মানে মই এবাৰ কেকটো 35 মিনিটৰ পিছত চেক কৰিছিলোঁ তেতিয়া কেকটো ভালদৰে হোৱা নাছিলে গতিকে এতিয়া আকৌ এবাৰ কেকটো চেক কৰিছোঁ এনেকৈ এডাল হলা ভৰাই চাওঁতে অকণো কেঁচা বেটাৰ লাগি অহা নাই তাৰ মানে কেকটো মোৰ ৰেডি হৈ গৈছে এতিয়া কেকটো ঠাণ্ডা হ'বৰ কাৰণে নমাই ৰাখিলোঁ আৰু ভালদৰে যেতিয়া কেকটো ঠাণ্ডা হৈছে এতিয়া মই সাইডবোৰ এনেকৈ চুৰিখনে অলপ এৰুৱাই দিছোঁ আৰু কেকটো কেক টিনৰ পৰা উলিয়াই লৈছোঁ এই কেকটো বনাওঁতে ইয়াতে আমি যেহেতু কণী বা দৈ একো ব্যৱহাৰ কৰা নাই তথাপিও এনেকৈ বনালে কেকটো খুব কোমল হয় আৰু গাজৰ দিয়াৰ কাৰণে ইয়াৰ কালাৰটো চাওক খুব ধুনীয়া হৈছে কেকটো খুব ধুনীয়াকৈ ফুলিছে আৰু কোমল হৈছে এবাৰ মই এনেকৈ আপোনালোকক ওচৰৰ পৰা এয়া কেকটো দেখুৱাই দিছোঁ এতিয়া মই কেকটো সৰু সৰু পিছত কাটি লৈছোঁ এই কেকটো যদি আপোনালোকে অভেনত বেক কৰে 165 ডিগ্ৰীত 40 মিনিটৰ কাৰণে কেকটো বেক কৰিব এয়া মই গোটেই কেকখিনি সৰু সৰু পিছত কাটি ল'লোঁ আৰু কেকখিনি খুব কোমল হৈছে আৰু কেকৰ কালাৰটো চাওক কিমান ধুনীয়া হৈছে যদি ৰেচিপিটো চাই ভাল পালে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু আজিৰ এই ৰেচিপিটো চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছোঁ